অসমৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনে গৌৰৱ কঢ়িয়াই আনিলে সমগ্ৰ অসমলৈ। অসমৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনৰ ভাল খবৰটো বাৰু আপোনালোকে পাইছেনে? অনুগ্ৰহ কৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ চাই থাকিব। আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? ভগৱানে আপোনালোক সকলোকে সুস্বাস্থ্যৱান আৰু দীৰ্ঘায়ু কৰি ৰাখক, এয়াই কামনা ভগৱানৰ শ্ৰীচৰণত। অসমৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনৰ এই ভাল খবৰটো পোৱাৰ পাছত সমগ্ৰ অসমবাসী আনন্দিত হৈ পৰিছে আৰু অনুৰাগীসকলেও সামাজিক মাধ্যমত শুভেচ্ছাৰে উপচাই পেলাইছে মোৰ আপোনাৰ প্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনক। 2024 চনৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনৰ এই খবৰটো বাৰু আপোনালোকে পাইছেনে? সকলো সবিশেষ জানিবলৈ অলপো স্কিপ নকৰিব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। অসমৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনক 2023-24 নাট্যবৰ্ষৰ বাবে শ্ৰেষ্ঠ সহ অভিনেতাৰ বঁটা প্ৰদান কৰা হয় আৰু অসমৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মনক শ্ৰেষ্ঠ সহ অভিনেতা বঁটা 2024 চনৰ 23 জুন তাৰিখে প্ৰদান কৰা হয়। খবৰটো জানি বাৰু আপোনালোকে কেনেকুৱা পালে তলৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। আৰু 2024-25 নাট্যবৰ্ষত অসমৰ জনপ্ৰিয় অভিনেতা সুকুমাৰ বৰ্মন অসমৰ আগশাৰী নাট্যদল ৰুদ্ৰাক্ষ থিয়েটাৰ ৰুদ্ৰাক্ষত দৰ্শক সমাজে দেখিবলৈ পাব। অন্য এটা নতুন ভিডিঅ' লগ পাম, আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ।